সকলোকে নমস্কাৰ। আজি এটা নতুন ব্লগ লৈ আকৌ আপোনালোকৰ মাজলৈ আহিছোঁ। বৰ্তমান আজি আমি আহিলোঁ শিৱসাগৰৰ এখন বহুত ধুনীয়া কলেজ চাবলৈ। লোকেশ্যনটো একজেক্টলি যদি ক'বলৈ যাওঁ, শিৱসাগৰ যিটো বৰপুখুৰী, বৰপুখুৰীটোৰ পাৰতে আছে এই ধুনীয়া কলেজখন। এইটো বৰপুখুৰীটো, এবাৰ আপোনালোকক ইয়াৰ ভিউটো দেখাই লৈছোঁ। আৰু আজি আমি আহিলোঁ শিৱসাগৰ কমাৰ্চ কলেজ। হয় বন্ধুসকল, আপোনালোকে যদি শিৱসাগৰ গৈছে তেতিয়াহ'লে নিশ্চিতভাৱে এই ধুনীয়া কলেজখন মন কৰিছেই চাগে। কলেজখন জুনৰ 1969 চনত স্থাপিত হৈছিল আৰু 1975 চনত ই গভৰ্ণমেণ্ট গ্ৰান্ট হ'ল আণ্ডাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি। আৰু তেতিয়াৰ পৰাই ট্ৰেড, কমাৰ্চ আৰু ইণ্ডাষ্ট্ৰী বিষয়ে যুৱ প্ৰজন্মৰ মাজত পৰিৱেশ সৃষ্টি কৰাত ই উল্লেখনীয় ভূমিকা পালন কৰি আহিছে। আমিও আজি ইয়ালৈ আহিলোঁ এটা বিশেষ কাৰণত। ডিষ্ট্ৰিক্ট আৰু ব্লক লেভেল টেলেণ্ট চাৰ্চ স্পৰ্টছ কম্পিটিশ্যনত আমাৰ এজন চতুৰ্থ শ্ৰেণী ছাত্ৰ মিষ্টাৰ আছিফ আহমেদে 3টাকৈ এৱাৰ্ড পাবলৈ সক্ষম হৈছে। সেইবাবে আমি ইয়ালৈ আহিছোঁ, লগতে আমাৰ স্কুলৰ হেডমিষ্ট্ৰেছো আহিছে। আমি আহি পোৱা অলপ দেৰি পাছতে প্ৰগ্ৰেমটো ষ্টাৰ্ট হ'ল। গোটেই অডিটৰিয়ামটো মানুহে ভৰি আছিল আৰু ছাত্ৰ ছাত্ৰ আহিছিলে লগে লগে, যোনে যোনে পুৰস্কাৰ পাব। যিটো ব্যস্তা কৰা হয় সেইটো কিন্তু বৰ বিপদজনক ব্যস্তা। সেইকাৰণে লোকেল কুকুৰা এটা কিন্তু 45 দিনত ইমান ডাঙৰ নহয়, এপোৱা মানুহে হ'ব চাগে। সেইকাৰণে সি নিজে ঘূৰি মেলি খাইহে ডাঙৰ দীঘল হয়। কিন্তু আমি এই যিটো ব্ৰইলাৰ মাংস, ব্ৰইলাৰবিলাক আমি কেইদিনমানতে বহুত চোকা ঔষধ খুৱাই সোনকালে সফল কৰি ডাঙৰ কৰি আমাৰ এটা বিজনেছৰ সুবিধা হোৱাকৈ আমি এইবিলাক কৰিবলৈ লৈছোঁ। সেইকাৰণে সেইবিলাক মাংস আপোনালোকে যিসকল স্বাস্থ্য সজাগ তেখেতসকলে সেই মাংসবিলাকৰ পৰা বিৰত থাকক। মোৰ কথা হ'ল কি, যে আমি সুখী আনন্দিত হ'বৰ কাৰণে এটা নিৰোগী স্বাস্থ্য সদায় প্ৰয়োজন আছে আৰু এই সদায় প্ৰয়োজন। ৰাইজসকল, এয়া হৈছে আছিফ আহমেদ, আমাৰ ছাত্ৰ। তো ই পালে ডিস্কাছত দ্বিতীয় স্থান, শ্বৰ্ট পুটত ফাৰ্ষ্ট আৰু 100 মিটাৰ ৰেচত ফাৰ্ষ্ট। তো গাইজ, হৈ গ'ল, ইয়াত আমি প্ৰাইজকেইটা কালেক্ট কৰিলোঁ আৰু এতিয়া ইয়াৰ পৰা আমি ওলাই যাম। চ' যাওঁতে আপোনালোকক ইয়াৰ পৰিৱেশটো অকণমান আৰু দেখাই যাওঁ। এইখন হৈছে কেফেটেৰিয়া, বহুত ধুনীয়া লাগিছে। আৰু এইফালে ফ্লাৱাৰ গাৰ্ডেনো আছে, কিচেন গাৰ্ডেন। চ' বৰ ধুনীয়া পৰিৱেশটো, ভাল লাগিলে আহি। ইয়াত ডিপাৰ্টমেণ্ট অফ বেচেলৰ অফ কম্পিউটাৰ এপ্লিকেশ্যনো আছে আৰু তাৰ লগতে কিছুমান ছেল্ফ ফাইনেন্সিং কোৰ্চেছ, যেনেকৈ PGDCA চাৰ্টিফিকেট কোৰ্চেছ আছে, টেলি হওক বা এনেকুৱা তাৰমানে বিভিন্ন ধৰণৰ আপোনালোকে ইয়াত ডিগ্ৰী ল'বহি পাৰিব আৰু লগতে MCOMও ইয়াত কৰিব পাৰি।
যেটো মোৰ ৰেষ্টুৰেণ্ট চেণ্ডিগড় আছে গতিকে কোনটো ডিপাৰ্টমেণ্ট ক'লা তুমি ছয় ছয় এইট ছেভেন ছয় ছিক্স ছেভেন ন ছিক্স ছেভেন ধুনীয়া লাগিলে তোমালোকলৈ ঠিক আছে ঠিক আছে